এই মুহূৰ্তত দেশ বাহিৰলৈ দিবলৈ লৈছোঁ এটা ভাল খবৰ। দেশত প্ৰথমবাৰলৈ এয়াৰটেলে আৰম্ভ কৰিলে 5G সেৱা। বৃহস্পতিবাৰে এই সেৱা আৰম্ভ কৰি দেশত 5G সেৱা আৰম্ভ কৰা প্ৰথমটো টেলিকম কোম্পানী হিচাপে পৰিগণিত হ'ল এয়াৰটেল। প্ৰথমবাৰলৈ হায়দৰাবাদত লাইভ টেষ্টিঙৰ 5G সেৱাৰ সফল প্ৰদৰ্শন কৰি দেখুৱালে। এয়াৰটেলৰ দাবী যে 5G সেৱাৰ জৰিয়তে গ্ৰাহকসকলক 10 গুণ স্পীড ইণ্টাৰনেট সেৱা আগবঢ়াব পাৰিব এয়াৰটেলে। লগতে সঠিক তৰংগ লাভ কৰিলে চৰকাৰী পক্ষৰ অনুমোদন যদি লাভ কৰে তেন্তে দেশৰ সকলো প্ৰান্ততে লাভ কৰিব পাৰিব এয়াৰটেলৰ 5G সুবিধা। ইফালে 2021 বৰ্ষৰ শেষৰ ফালে জিঅ'য় 5G সেৱা আগবঢ়াব বুলি ইতিমধ্যে ঘোষণা কৰিছিল। আৰু আনহাতে এয়াৰটেলৰ 5G সেৱা লাভৰ পিছত চিম কাৰ্ড সলনি কৰাৰ কোনো প্ৰয়োজন নাই বুলি জনোৱা হৈছে।